21 দিন এই লেনদেনটো আপুনি কৰিছা বহুত লেনদেন কৰিছো সম্বন্ধৰ লেনদেন কৰিছো কোনোবাই ভাত খাবলৈ মাতিছে আমি ভাত খাবলৈ মাতিছো কোনোবাই কাৰোবাৰ ঘৰলৈ আমাক বৰ সুন্দৰকৈ মাতি আপ্যায়ন কৰাইছে আমিও মাতি পেলাই কৰাইছো সেইবিলাক লেনদেন ঠিকে চলিছে কোনোবাই আমাক গিফ্ট দিছিল আমিও ঘূৰাই দিছো ৰাইট ন কিন্তু কেতিয়াবা এটা লেনদেন কৰি চোৱা নাই আজিলৈকে যিটো লেনদেনৰ অভাৱত আজি আমাৰ সম্বন্ধত ঘোনে ধৰিছে যিটো লেনদেনৰ অভাৱত আজি আমাৰ মানুহৰ মন ডগমগ হৈছে কি হৈছে জৰ্জৰিত হৈছে সকলো সময়তে হতাশা দুখ নিৰাশাই আৱৰি ৰাখিছে সম্বন্ধত কি হৈছে দেখাত ঠিকে চলি আছে সব কিন্তু সম্বন্ধত কি হৈছে সম্বন্ধত সেই মধুৰতা সেই একত্ৰতা সেই হাৰ্মনি সেই ইউনিটি সেই মৰম চেনেহ নিস্বাৰ্থ ভালপোৱা একো নোহোৱা হৈছে কিহৰ কাৰণে গতিকে এটা সময় এটা বস্তু আপুনি লেনদেন কৰক এইটো ওম শান্তি আশীৰ্বাদ দিয়া আৰু আশীৰ্বাদ লোৱা এটা লেনদেন আপুনি কেৱল 21 দিন কৰি চাওক 21 দিন এই লেনদেনটো আপুনি কৰি চাওক বহুত লেনদেন কৰিছোঁ সম্বন্ধৰ লেনদেন কৰিছোঁ কোনোবাই ভাত খাবলৈ মাতিছে আমি ভাত খাবলৈ মাতিছোঁ কোনোবাই কাৰোবাৰ ঘৰলৈ আমাক বৰ সুন্দৰকৈ মাতি আপ্যায়ন কৰাইছে আমিও মাতি পেলাই কৰাইছোঁ সেইবিলাক লেনদেন ঠিকে চলিছে কোনোবাই আমাক গিফ্ট দিছিলে আমিও ঘূৰাই দিছোঁ ৰাইট ন কিন্তু কেতিয়াবা এটা লেনদেন কৰি চোৱা নাই আজিলৈকে যিটো লেনদেনৰ অভাৱত আজি আমাৰ সম্বন্ধত ঘোনে ধৰিছে যিটো লেনদেনৰ অভাৱত আজি আমাৰ মানুহৰ মন ডগমগ হৈছে কি হৈছে জৰ্জৰিত হৈছে সকলো সময়তে হতাশা দুখ নিৰাশাই আৱৰি ৰাখিছে সম্বন্ধত কি হৈছে দেখাত ঠিকে চলি আছে সব কিন্তু সম্বন্ধত কি হৈছে সম্বন্ধত সেই মধুৰতা সেই একত্ৰতা সেই হাৰ্মনি সেই ইউনিটি সেই মৰম চেনেহ নিস্বাৰ্থ ভালপোৱা একো নোহোৱা হৈছে কিহৰ কাৰণে গতিকে এটা সময় এটা বস্তু আপুনি লেনদেন কৰক এইটো লেনদেনে 100% গেৰেণ্টেড যদি আপুনি এইটো যিকোনো মনুষ্যৰ লগত আপুনি বেলেগ লেনদেন নকৰিব 21 দিন মাত্ৰ এইটো লেনদেন কৰক এইটো বস্তুহে দিব আৰু এইটো বস্তুহে আপুনি ল'ব সেইটো হৈছে আশীৰ্বাদ দিয়া আৰু আশীৰ্বাদ লোৱা আশীৰ্বাদ দিয়া আৰু আশীৰ্বাদ লোৱা তে কেনেকৈ ল'ব এতিয়া আশীৰ্বাদ আৰু দিব কেনেকৈ তাৰ এটা সময় আছে কিন্তু যেতিয়া আপুনি এনেই দিনটোত আশীৰ্বাদ কাৰোবাক দিয়ে সিবোৰ 100% কিন্তু পবিত্ৰতাৰে নোলায় ক'বলৈ কাৰণে কওঁ আৰু কিন্তু যেতিয়া আপুনি এটা সময়ত দিব সেই আশীৰ্বাদে কিন্তু আপোনাৰ জীৱনতো কামাল কৰিব পাৰি মিৰেকল কৰিবই তেওঁৰ জীৱনতো চমৎকাৰ কৰিব যাক আপুনি আশীৰ্বাদটো দিব তাৰ জীৱনত চমৎকাৰ কৰিব সেই চমৎকাৰ এটা সময় আছে আমাৰ জীৱনত প্ৰতিটো চমৎকাৰ কৰাৰ এটা এটা সময় আছে সেই সময়ত কিন্তু কৰিব লাগিব এতিয়া ঘৰত আছে আপুনি আপোনাৰ সন্তানে কথা নুশুনে পঢ়া শুনা নকৰে কিবা নকৰে কিবি নকৰে বদমাছ ক'ৰবাত কিবা কৰিছে কিবি কৰিছে ঘৰ সংসাৰ তাকে লৈ পেলাই হুলস্থুল হৈছে একো নকৰিব চাইলেণ্ট অমৃত বেলা উঠক আশীৰ্বাদ দিয়ক আশীৰ্বাদ দিলে ৰিটাৰ্ণটো কি হ'ব আশীৰ্বাদ অভিশাপ দিলে কি হ'ব ৰিটাৰ্ণটো অভিশাপ যি দিম সি দুগুণ বৃদ্ধি হৈ মোলৈ আহিব গতিকে জানো যিহেতু গিভ এণ্ড টেক পলিচি আশীৰ্বাদ দিম আশীৰ্বাদ পাম পোৱাটোত বেছি জোৰ নিদিওঁ কিয় সেইটো স্পণ্টেনিয়াছ সেইটো স্বতঃফুট স্বাভাৱিক নেচুৰেল দে কিন্তু আশীৰ্বাদ দিয়াটোকো আপুনি স্বাভাৱিক আৰু নেচাৰেল বনাওক ৰাতিপুৱা শুই উঠি সৰ্বপ্ৰথমে নিজক আশীৰ্বাদ দিয়ক মই পৰমাত্মা ঈশ্বৰ আল্লাহ গড ভগৱানৰ সন্তান প্ৰথম আশীৰ্বাদ মই যেনেকুৱাই মই বহুত ভাল মই পৰম কল্যাণকাৰী মই পবিত্ৰ মোৰ মন আৰু বুদ্ধিত সকলোৰে প্ৰতি শুভকামনা সম্ভাৱনা আছে মোৰ মন ফটফটীয়া একদম ক্ৰিষ্টেল ক্লিয়াৰ মই বাহিৰত আৰু ভিতৰত মই একেই মই পৰম শক্তিশালী মই সৌভাগ্যশালী মই ভাগ্যশালী মই প্ৰেমস্বৰূপ মই আনন্দ সুখ দিব্য আৰু পবিত্ৰতাস্বৰূপ আশীৰ্বাদ দিয়ক নিজকে তাৰপিছত সেই সন্তান হওক সেই বেলেগ আত্মা হওক ঘৰত যোন আছে যেনেকৈ আছে কওক মোৰ ঘৰখনত থকা প্ৰতিটো আত্মাই আজ্ঞাকাৰী বুদ্ধিমান জ্ঞানী শান্ত স্থিৰ পবিত্ৰতাৰে ভৰপূৰ প্ৰেমস্বৰূপ আনন্দস্বৰূপ সুখস্বৰূপ আৰু
পৰম শক্তিশালী সন্তুষ্টতা মূৰত সফলতা মূৰত আৰু সৌভাগ্যশালী দে এনেকৈ আশীৰ্বাদ দিয়ক নাম্বাৰ টু পৰম কোনোবা শত্ৰু থাকিব পাৰে আপোনাৰ আজিকালিতো আৰু শত্ৰুৰ অভাৱ নাই আৰু অকণ অকণ কথাতে অভিমানী অকণ অকণ কথাতে যুক্তিতৰ্কত আমি লিপ্ত হোৱা দেখিছোঁ এই মানুহক গতিকে কি হয় যিমানেই আনৰ লগত যুক্তিতৰ্কত লিপ্ত হ'ম যিমানেই আনৰ লগত বেছি কথা পাতিম যিমানেই আনৰ লগত ঘনিষ্ঠতা বেছি কৰিব যিমানেই আনৰ লগত আপুনি আনৰ কথা বেছি পাতিব যিমানেই আনৰ লগত নিজৰ কথা পাতিব বেছিকৈ তেতিয়াই কিন্তু কি হ'বলৈ আৰম্ভ কৰে তেতিয়াই কিন্তু মানসিক যিটো স্থিতি মানসিক শৰীৰ মানসিক মনোবল মনৰ স্বাস্থ্য সবফালৰ পৰা কি হ'বলৈ আৰম্ভ কৰে বেয়া হ'বলৈ আৰম্ভ কৰে সেইবাবে যেতিয়াই আপুনি দেখিছে যে মোৰ কাৰোবাৰ লগত বেয়া মোক কোনোবাই গ্ৰহণ নকৰে মোক কোনোবাই শত্ৰুতাৰ দৃষ্টিৰে চায় মোক কোনোবাই বৰ হিংসা কৰে ঈৰ্ষা কৰে কিবা কৰে কিবি কৰে কৰিব পাৰে সেয়া তেওঁৰ সংস্কাৰ বেচাৰা নিজেও নাজানে কিয় কৰি আছে সেই আত্মাই সেই সংস্কাৰ লৈ আহিছে তেওঁক সদায় কৰুণা আৰু দয়াৰ দৃষ্টিৰে চাওক তে তেওঁক সদায় কৰুণা আৰু দয়াৰ দৃষ্টিৰে চাওক চাই পেলাই তেওঁক আশীৰ্বাদ দিয়ক তোমাৰ ভাল হওক তুমি এই সংস্কাৰৰ পৰা সোনকালে মুক্ত হোৱা তুমি পৰমাত্মাৰ সন্তান তোমাক ভগৱানে সহায় কৰিব মোৰ শুভকামনা শুভাৱনা তোমাৰ লগত আছে মোৰ আশীৰ্বাদ আছে তোমাৰ সোনকালে ভাল হৈ যাব তুমি পৰম কল্যাণকাৰী তুমি মোৰ পৰম সহযোগী আজিৰে পৰা মই তোমাক মোৰ হৃদয়ৰ পৰা কেৱল শুভকামনা শুভাৱনা দিওঁ আশীৰ্বাদ দিওঁ এনেকৈ কৈ কৈ তেওঁক আশীৰ্বাদ দি দিয়ক আশীৰ্বাদ দিয়ক দেখিব দুগুণ জোৰত দুগুণ বৃদ্ধি হৈ আশীৰ্বাদ আপোনালৈ বেক কৰিব আৰু সেয়া আপুনি অনুভৱ কৰিবই কৰিব কাৰণ সৰ্বোচ্চতম হাই ফ্ৰিকুৱেঞ্চিত আমি যদি কিবা যদি পাবলগীয়া বস্তু আছে তাক অনুভৱে ইমিডিয়েটলি আপোনাক কি কৰাব পাৰে আপোনাক অনুভৱে আপোনাক সেই অনুভৱ কৰোৱাব পাৰে গতিকে চেষ্টা কৰক জীৱনত আশীৰ্বাদ দিয়া আৰু লোৱা এই লেনদেনটো আজিৰে পৰা আপুনি আৰম্ভ কৰক আশীৰ্বাদৰ এটা বেংক আপুনি তৈয়াৰ কৰক সেই বেংকটোত আপুনি কেৱল ষ্ট'ৰ কৰক কিন্তু আপুনি দিয়াটো কিন্তু আপুনি বেছিকৈ কৰক কাৰণ দুগুণ হৈ আকৌ আপোনালৈ উভতি আহিব আৰু সেই আশীৰ্বাদৰ বেংকটোৱে ক'ত কেনেকৈ কাম কৰিব আপুনি ভাবিব নোৱাৰিব জীৱনলৈ এনেকুৱা এনেকুৱা ডাঙৰ পৰিস্থিতি পৰিৱেশ আহিব যেতিয়া সেই আশীৰ্বাদৰ যিটো বেংক আপুনি বনাইছিল সেই যিটো ইনভেষ্ট কৰি ৰাখিছিল সেইটো নিজে নিজে খোল খাই যাব আৰু এনেকুৱা পৰিৱেশ পৰিস্থিতিত কোনোবা নহয় কোনোবা নিমিত্ত আহি আপোনাক সহায় কৰি আপোনাক উদ্ধাৰ কৰি থৈ গুচি যাব দে গতিকে আশীৰ্বাদ দিয়ক আৰু আশীৰ্বাদ লওক এই লেনদেন কৰি চাওক আৰু জীৱনটো অকণমান এক্সপেৰিমেণ্ট কৰি চাওক সকলো কথাতে এক্সপেৰিমেণ্ট কৰক সেইটো 5 টকা দি কলম এটা কিনিব গ'লেও লিখি চাওঁ 5 টকাহে 5 টকাৰ আজিকালি মূল্যই নাই প্ৰতি ঘৰতে 5 টকীয়া কইনছ এনেও পৰি থাকে চাগে কি পায়নো 5 টকাত কিন্তু যে পেন এটাও কিনো কলম এটা কিনো 5 টকা দি লিখি চাওঁ এক্সপেৰিমেণ্ট কৰিছোঁ ই লিখে নে নিলিখে তেন্তে ফ্ৰীতে ইমান দি আছোঁ ফ্ৰীতে ইমানখিনি উপায় কৈ আছোঁ এক্সপেৰিমেণ্টটো কৰি চাওক নহয় জানো জীৱনৰ এক্সপেৰিমেণ্ট কৰি চাওক আৰু এই এক্সপেৰিমেণ্ট আপুনি কৰক আপুনি আপোনাৰ জীৱন স্বৰ্গৰ দৰে কৰি তোলক লিভ হেভেনলি লাইফ আচ্ছা ওম শান্তি